হরিম্বা টেম্পলৰ পৰা আমি এতিয়া নামি আহিছো শিয়ালি মহাদেৱ টেম্পললৈ। এতিয়া এইটো আপেল চিঙিলে দেখিছে আমাৰ চুৰে এডোখৰ মই এতিয়া খাই থাকো দেই। মই মুখা ৰাখো দেখিবলৈ কেঁচা কিন্তু বৰ মিঠা। এয়া এইফালে বগৰী হাৰি হাৰি ৰুম মিলছ ৱাইফাই বনফায়াৰ মিউজিক পি বি কিউ ৰিজাৰ্ভেশ্যনৰ বাবে এইটো নাম্বাৰ চাব। এইবিলাক থোপা থোপা এনি তেনি ফলেই ফল। এইটো নাম কি জানো খাইলো কিন্তু এটা দেই এইবিলাক চাওক। এইটো খাইলো শিলগুটি এটা মাৰি এইটো খাই দিলো বেয়া লগা নাই বগৰী বগৰী। মিছা ক'লে কি হব, আমি শিয়াল মহাদেৱ টেম্পল বিচাৰি নাপালো কিন্তু তাৰ সলনি খাবলৈ পালো বগৰী আৰু পনিয়ল গছত লমালমে লাগি আছে আৰু এতিয়া গৈ আছো বাথৰুম গৈছে ডাঙৰকে কিনাৰে দিবলৈ। এতিয়া আমি গৈ আছো ক্লাব হাউচ মানালি ক্লাব হাউচ তাতে পাইন আৰু পাইন পাইন চাবলৈ হলে অকল মানালিলৈ আহিব। ৰাস্তাই পদূলিয়ে অকল পাইন গছ, সোঁহাতে বাওঁহাতে আগলৈ পিছলে চাওক অকল পাইন গছ আৰু পাইন গছ। এতিয়া মানালি ক্লাব হাউচলৈ গৈ আছো পাইন গছৰ মাজে মাজে আমি খোজকাঢ়ি এয়া গাড়ী আমি দুখীয়া মানুহ খোজকাঢ়ি আহিছো। আৰু এবিধ ফল পাইছো দেই, এবিধ খাই নাখাই নাজানো সেইটো কাৰণে আমি টেষ্ট কৰিব বিচাৰিব বিচৰা নাই মানে প্ৰজাতিটো এইটো নুনি নিচিনা এইটো চাওক নুনিৰ নিচিনা এইফালে এইফালে লমা লমা লাগি আছে এইফালে ওপৰত সেইবিলাক সেইফালে আহিব পৰা নাই ভাগৰ লাগিছে হেনো আজি খোজকাঢ়ি খোজকাঢ়ি চবৰে অৱস্থা বেয়া মুখ চুখ বুন্দা হৈ গৈছে এইফালে তথাপিতো মই গাড়ীত নুঠাও আজি আজি মই খোজকাঢ়িয়ে ফুৰাম। কাইলৈ বাইকৰ ব্যৱস্থা কৰা হ'ব মানালিত কাইলৈ বাইক চলাম মই আজি খোজকাঢ়ি। ইয়াত দেখিছে নে কি লিখা আছে ফ্লাই ডাইনিং ওপৰত উৰি উৰি খাব লাগিব চাওক এইফালে দেখাইছো কেনেকে কৰে বস্তুটো সেই বগাকে এইডাল দেখিছে যে এইডালে ক্ৰেঙৰ গতে দাঙি লৈ যাব ওপৰত গোটেই কেবিনটো লৈ যাব ওপৰত বহি বহি খাব পাৰিব আমাক নেলাগে ঈশ্বৰ এইবিলাকত খাবলৈ আৰু ইচ্ছা নাই ঘৰতে ভালকে মাছে মাংস খাম এইবিলাক নকৰো আৰু। ইয়াত দেখিছা নাই কেনেকুৱা ডিজাইনত আকাশত খাই আছে আকাশত চাং পতা বুলি কয় যে এই আকাশত চাং পাতি খাই আছে লাই ডাইনিঙো হ'লটো এইটো লাই ডাইনিং ওপৰত লিখা আছে ইয়াত টিকেট কাটি সোমাব লাগিব ইয়াত খোৱা বোৱাৰ ব্যৱস্থা কৰিব পাৰিব ইয়াত হয় সকলো কাম ইয়াত আমি নাযাওঁ পইচা দিব লাগিব গ'লে সেইবিলাক কৰাৰ ইচ্ছাও নাই আমি এনেই দেখাইছোঁ আপোনালোকক চাওক তললৈ যাওক কিমান সোঁত নদীখন তাত এক্টিভিটি কৰি আছে কিছুমান মানে ৰছিয়েদি ওলমি পাৰ হ'ব লাগে নদীখন দেখাই আছো কেনেকে হৈছে ৰব দেখাই আছো ভয় লাগিছে নাই কৰিবা নি দেখিয়ে সন্তুষ্ট হৈছে বোলে ৰব দেখাই আছো কেনেকে কৰিছে এই ৰছীকেইডাল দেখিছে যে এই ৰছীকেইডাল দি ওলমি পাৰ হ'ব পাৰি আমি নিজে এক্টিভিটি নকৰোঁ বেলেগে কৰা এক্টিভিটি দেখাম কেনেকৈ কৰে চাই থাকক ভিডিঅ'টো দেখাই আছো
দেখো এবিলা করিবলে মন গলে মানালি আহিব পারে চাওক ইমান ধুনিয়া নিকে তো পেব পাইব মেগি বনাইছে চল্লিশ টকা খা মানালিত মেগি খাওয়িশ টকা দি খা এবার চাহ চাহর রঙেই নাই বিশ টকা ত্রিশ টকা চাহ খাও খা বর্তমান মানালি ক্লাব হাউস পালোহি আমি মানালি ক্লাব হাউস এন্ট্রি ফিজ 25 রুপিস এডাল্টর বাবে আর চাইল্ডর বাবে 10 রুপিস কি আছে নাজানিছো এটা আমি গলে গম পাম সোমাব পারো নো পিছর কথা নুসুমাব পারো সোমাব পারো কি আছে জানি যাব লাগবে ক্লাব হাউসত সোমাম ভাবিছিলো কিন্তু নুসুমাও মই ভাবিছিলো ইয়াতে কিবা এনে দরকারী কিবা আছে বুলি ভাবিছিলো এতিয়া গম পালো টিকেট কাটিবগৈ ইয়াত কৈছে যে শ্বপিং কৰিব পাৰি বজাৰ কৰিব পাৰি তাৰপাছত আৰু কিবা খেলা ধূলা কৰিব পাৰি এতিয়াতো খেলিবলৈ ইয়াত সময় নাই মানালিত খেলিবলৈ অহা নাই ন খেলিবলৈ আমাৰ গাঁৱৰ গেজিং ফিল্ডখন আছে তাত খেলিম ফুটবল খেলিম ক্ৰিকেট খেলিম হয় নাই এতিয়া ইয়াত পইচা দি খেলিবলৈ নাই আমি ফ্ৰীকে খেলিম এয়া এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ ক্লাব হাউচৰ পৰা কিবা খেলিবা নি ডব্লিউ ডব্লিউ খেলিম কৈছিলে মই বোলো নেলাগে দেই হাত ভৰিকেইটা ভাঙি ল'ব নেলাগে ডব্লিউ ডব্লিউ খেলিম কৈছিলে মই বোলো মই খেলিম দৰকাৰ হ'লে ইয়াত খেলিব নেলাগে বাই বাই ইয়াৰ পৰা এতিয়া যাওঁ আপোনালোকৰ যদি কাৰোবাৰ কঁকাল বিষ হয় তেতিয়া একো চিন্তা নাই মানালি আহিব আৰু এনেকে দেখিছে নাই বুকি কৰিছে এনেকে ধুনীয়াকে আপোনাক মালিচ কৰি পঠিয়াই দিব গতিকে কঁকাল বিষ হলে আহি যাব মানালি আৰু ইয়াত ধুনীয়া ধুনীয়া মালিচ লৈ যাব আমি এতিয়া আছো মানালি মল ৰোডত আজি দিনটো বহুত ঘূৰি মেলি ভাগৰ লগাৰ পিছত আমি এতিয়া মল ৰোডলৈ আহিছো যে আমি ইয়াত এতিয়া কিবা পাওঁ নেকি চাওঁ নিবলগীয়া ঘৰলৈ মলটোত বহুত বজাৰ আছে ইয়াত ডাঙৰ বজাৰ আছে মানালি মলটোত আপোনালোকক দেখাই আছোঁ কি কি আছে বজাৰৰ মাজলৈ সোমাই যাম এতিয়া এইফালে চাওক এয়া সৌখন দূৰত আমাৰ জাতীয় পতাকা আৰু এইফালে এটা সুন্দৰ পাহাৰ আৰু অটল বিহাৰী বাজপেয়ী তেখেত আমাৰ মাননীয় প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী কোনটো লৈছা অ হাফ কিলো 40 ৰুপিজ আৰু নাচপতি এইটো কিমান গ'লে নাচপতিটো চোৱা খোজকাঢ়িলো প্ৰায়
তারপর এতিয়া আহি আহি আমি রুম পাম, আমি অলপ রেস্ট লৈ আকৌ পুনৰ ওলাই যাম। খালে রাইজে আমার কি কি আছে খানাত? এয়া আছে পনির, এয়া আছে আলু, ফুলকপি, এয়া বুট ডাল, এয়া ভাত, এইবোৰ সালাদ আর এয়া খীর। আজি মুঠতে তামাম হব, খানা আদি তামাম হব মুঠতে। তামাম দিছে এয়া দিনের আরম্ভ। এফালে আজি খোৱাহে কথা, আজি ভালকে ভাত সাজ খাবলে পোৱা নাই আজি দিনটো। বহুত মশলা, কম মশলা আহিবা নাই পোৱা, যদি এতিয়া মশলাই মশলাই এতিয়া খাই চাওঁ কি হয়। প্রথমে পাতিছিল যে আমি তেতিয়া লৈছিলো বুফে সিস্টেম, নিজে নিজে লব লাগে। এয়া চাওক, তেতিয়া এওঁলোকে ভাবিছিলে যে গোটেইখিনি আমি নষ্ট কৰি পেলাম, মানে খাব নোৱাৰিম, গোটেইখিনি চফা দিলো। এয়া আমি বৰ্তমান মানালীৰ মল ৰোডত, এই আমি বজাৰ পৰা অলপ ওলাই আহিছো, সন্ধিয়া আগবাঢ়িছো ন, আগবাঢ়িছে। এতিয়া চাওঁচোন কিবা কিবি পায় নি, আমাৰ তাত নোপোৱা বস্তু কিবা কিবি ওলাই নি আমি এতিয়া চাওঁ। গাঁত আছে দেই চাবা, এতিয়া চাওক কি কি আছে দেখাইছো ৰ'ব। ইয়াত অলপ ভিৰ হয়, শিৱৰাত্ৰি লিখিয়া মেলা হয়। এইটো লালমনা লিখা বস্তুটো কি কিন্তু নাজানো আৰু দেই, এইটো বহুত বিকি আছে, দুয়াত বিকিছে, এইফালে চাওক ইয়াতো বিকিছে। এইটো লালমন টাইপ বস্তু, এইটো মিঠা। বোলে কি কি কিনিলে চাওক, কি কিনিলে? টুপি কিনিলে, কাইলৈ টুপি পিন্ধিব, আৰু কিনিলে এখন চল কিনিলে, আৰু নাই আৰু কিবা কিবি কিনিলো, সেইটো এতিয়া এতিয়া কাকো নেদেখাওঁ। কিন্তু মুঠতে এতিয়া বজাৰ কৰি খতম, কাইলৈ কিছুমান ধুনু ধুনু জেগা ফুৰিবলৈ যাম, আৰু এতিয়া ৰুমত গৈ আছো। হোটেল কি আছিলে হোটেলখন নামটো আমাৰ? এই হোটেলখন নামটো পাহৰি গ'লো ৰ'ব দেই, হোটেলখন নামটো পিছত ক'ম। ঠিক আছে, বাই বাই। ৰেণ্টেল বাইক পোৱা যায় ইয়াত, আমাৰ ৰুমটো এই হোটেলখন এইডোখৰতে। আমি তলৰ পৰা নাচপতি চাই আছো, ওপৰত নাচপতিয়ে নাচি আছে, একদম ঢুকি পোৱাগে নাই। একদম হ'ব, এতিয়া নাচপতিলৈ হাত মেলি থাকিব নালাগে, এতিয়া সেই তলত থকা ছাবস্ক্ৰাইব বুটামটোকে টিপি দিয়ক, নাচপতিটো চুবলৈ পোৱা নাই যদি।